নমস্কার 421 কোটি টাকা ব্যয় সাপেক্ষে গুৱাহাটীৰ মালিগাঁওত নিৰ্মাণ কৰা হৈছিল নীলাচল উৰণ খেতু আৰু নীলাচল উৰণ খেতুত দেখিবলৈ পোৱা গৈছে বৃহৎ গাঁত ৰাজপথৰ ওপৰতে দেখিবলৈ পোৱা গৈছে প্ৰকাণ্ড ফাট আৰু ইয়াৰ পিছতে এতিয়া জনতাই ভাবিছে এবছৰৰ ভিতৰতে কেনেদৰে এই অৱস্থা হ'ল 421 কোটি টকাকৈ নিৰ্মাণ কৰা এই উৰণ খেতুখন বহু চৰ্চিত গুৱাহাটীৰ মালিগাঁওৰ নীলাচল উৰণ খেতুত বৃহৎ ফাট বর্তমান অবস্থাত প্রকাণ্ড গাঁটর সৃষ্টি হয়েছে উড়ন খেতুখনের মাঝভাগত এবছরতে ফাট মেলিছে নীলাচল উড়ন খেতুত দৃশ্যাংশ আমি দেখাম ভয়ভীতির মাজরে শঙ্কার মাজরে এটা এখনের পিছন এখন যান বাহন পার হবলগা হয়েছে পথ চারি আগবাড়িছে উড়ন খেতুর উপরে উড়ন খেতুর মাজত বৃহৎ গাঁত দেখিবলৈ পোৱা গৈছে এটা বছর সম্পূর্ণ হওয়ার পিছতেই মালিগাঁওর নীলাচল উড়ন খেতুত অঘটন সংঘটিত হয়েছে ফাট মেলা অংশ এটা বন্ধ করে দিছে বেরিকেড দি দিছে প্রশাসনের তরফর পর কিহরভাবে নবনির্মিত দলঙর এই অবস্থা তাক লৈ প্রশ্ন উত্থাপন হয়েছে আমি দৃশ্যাংশ এই মুহূর্তে দেখাবলে চেষ্টা করি কামত হেমাহি নে খৰতকীয়া উন্নয়নের ফল চমক সৃষ্টির বাবে কম দিনের ভিতরতে উড়ন খেতু নির্মাণ করা হয়েছিল কিন্তু ইয়ার পিছত এই অবস্থা হয়েছে আমি এই মুহূর্তে দৃশ্যাংশ দেখাম তার সমান্তরালকে আমি জানাবলৈ চেষ্টা করছো এটা বছর সম্পূর্ণ হওয়া মালিগাঁওর নীলাচল উরণিয়া খেতুত এটা ফাট মেলা পরিলক্ষিত হয়েছে বৃহৎ গাঁটর সৃষ্টি হয়েছে মালিগাঁওর সেই উড়ন খেতুত এবছরতে বহু চর্চিত নীলাচল উড়ন খেতুত বৃহৎ ফাট দেখিবলৈ পোৱা গৈছে হিতে বিপরীত হল নেকি খৰতকীয়া উন্নয়ন এয়া সর্বসাধারণ রাইজর মাজত এক প্রকার প্রশ্ন যি মুহূর্ততে সেই ঠাইরে বাহন সমূহ পার হয়ে গেছে কপি উঠিছে 421 কোটি টাকায় নির্মাণ করা নীলাচল উড়ন খেতু এর দৃশ্যাংশ চাওক এই বিশেষ দৃশ্যাংশ দেখার চেষ্টা করছো 421 কোটি টাকা ব্যয় সাপেক্ষে 2023 বর্ষর 30 আগস্টত 5 বজাত রাজ্যের মুখ্যমন্ত্রী উদ্বোধন করেছিল আর সেই বিশেষ উড়ন খেতু নির্মাণের পিছতেই প্রায় হাজার হাজার লোকে সেই ঠাইত ভিড় করা পরিলক্ষিত হয়েছিল এই ঘটনার পিছতে আপনার মনত এই মুহূর্তে কি প্রশ্ন উদয় হয়েছে সেই কথা আপনাদের কমেন্ট যোগে জানাব পারে কেনো 421 কোটি টাকা সমগ্র উত্তর পূর্বের ভিতরতে সর্ববৃহৎ অর্থাৎ দীর্ঘতম দলং হিসাবে পরিগণিত হয়েছিল এই দলংখন এই দলংখন নির্মাণ হওয়ার পিছরের সকলোরে উৎসুকতা আছিল যে ইমান কোটি টাকার ব্যয় হওয়া এই দলংখন চাবলৈ এপাক যাম আর সমগ্র গুৱাহাটীৰ লোকে এবার নহলেও এবার মালিগাঁও উড়ন খেতু ভ্রমণ করেছিল সেই যে দৃশ্য দেখিবলৈ পোৱা যায় সেই দৃশ্য উপভোগ করেছিল কিন্তু বর্তমান অবস্থাত এটা বছর সম্পূর্ণ হওয়ার পিছতে দেখিবলৈ পোৱা গৈছে সম্পূর্ণরূপে এনেদরে চপরা চপরে এড়ি গৈছে মালিগাঁও উড়ন খেতুর উপর ভাগ যি মুহূর্ততে বাহন পার হয়ে গৈছে সেই মুহূর্ততে কপি উঠিছে দলংখন আর ভয় শঙ্কার মাজরে এতিয়া মালিগাঁওর উড়ন খেতুর উপরে পার হয়েছে এখনের পিছত আন এখন বাহন আমি দৃশ্যাংশ এই মুহূর্তে দেখার চেষ্টা করছো আমি দৃশ্যাংশ দেখাম 30 আগস্ট 2023 বর্ষর যি দিনটুত রাজ্যের মুখ্যমন্ত্রীয়ে সেই দলংখন রাইজর বাবে মুকলি করে দিছিল প্রায় 35 মাহ সময় লাগিছিল সেই 35 মাহৰ ভিতৰতে উড়ন খেতু নির্মাণ করা হয়েছিল এয়া দুটাকৈ দৃশ্যাংশ আমি দেখার চেষ্টা করছো এটা বছৰৰ আগত আৰু এটা বছৰৰ পিছত এবছৰৰ আগত দৃশ্যাংশ দেখিবলৈ পোৱা গৈছিল এখন দীর্ঘতন দলং প্রায় 2 কিলোমিটাৰ 600 মিটাৰ দৈর্ঘ্যৰ এখন সর্ববৃহৎ দলং দেখিবলৈ পোৱা গৈছিল সমগ্র উত্তৰপূৰৰ ভিতৰতেই দীর্ঘতন দলং হিচাপে পৰিগণিত হৈছিল পাণ্ডু আৰু ভৰলুমুখ সংযোগী এই বিশেষ দলংখন আৰু বৰ্তমান অৱস্থাত এই বিশেষ উড়ন খেতুখনৰ যি উপৰভাগ সেয়া চপৰা চপৰে এৰিছে কাৰ ভুলৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হ'ল আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এবছৰৰ আগৰ আৰু এবছৰৰ পিছৰ দুটাকৈ দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এই দীৰ্ঘতম দলংখন ৰাইজৰ বাবে মুকলি কৰি দিয়া হৈছিল 35 মাহ সময় লাগিছিল নির্মাণের বাবে অতি খৰতকীয়াভাৱে নির্মাণ করা হয়েছিল আর এতিয়া জনতার মাজত প্রশ্ন উত্থাপন হয়েছে কেবলমাত্র চমক সৃষ্টির বাবে কম দিনের ভিতর 421 কোটি টকা নির্মাণ করা এই বিশেষ দলংখন বর্তমান অবস্থাত এটা বছর পার হওয়ার পিছতে কেনেদরে চপরা চপরে এড়িবলৈ পালে বৃহৎ গাঁটর সৃষ্টি হয়েছে যি মুহূর্ততেই সেই দলংখনের উপরে বাহন পার হয়ে গেছে বা পথচারী পার হয়ে গেছে সেই মুহূর্ততে দলংখন এনেদরে কপি উঠিছে আর ভয় শঙ্কার মাজেরে পথচাৰীসকল আগুৱাবলগা হৈছে যি দৃশ্য দেখাইছোঁ সেয়া হৈছে পুৱাৰ ভাগৰ দৃশ্য কিন্তু তাৰ পিছতেই যেতিয়া প্ৰশাসনৰ সেই সমগ্ৰ দৃশ্য তেওঁলোকৰ দৃষ্টিগোচৰ হ'ল সমগ্ৰ বিষয় দৃষ্টিগোচৰ হ'ল প্ৰশাসনে সেই ঠাইত এতিয়া বেৰিকেড লগাই দিছে পুনৰ নিৰ্মাণ কৰা হ'ব আৰু নিৰ্মাণৰ বাবে হয়তো বৰ্তমান অৱস্থাত এটা ছাইড বন্ধ কৰি দিয়াৰ দৰে পৰিৱেশ এয়া দৃশ্যাংশ চাওক এয়া দেখিছে যি মালিগাঁও উড়ন খেতুৰ
মাছ ভাগৰিয়াৰ দৃশ্য এই মাছ ভাগত সম্পূৰ্ণৰূপে বেৰিকেডি প্ৰশাসনৰ তৰফৰ পৰা বন্ধ কৰি দিয়া হৈছে মাত্ৰ এটা বছৰ সম্পূৰ্ণ হৈছে ৰাজ্যৰ ভিতৰতে নহয় উত্তৰ পূবৰ ভিতৰতে এখন দীৰ্ঘতম দলং হিচাপে অসমবাসী উপহাৰ দিছিল বৰ্তমানৰ যি বিজেপি নেতৃত্বাধীন চৰকাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গৃহ সমষ্টি জালুকবাৰীৰ সমীপতে আছে এই বিশেষ দলংখন আৰু এই দলংখনতে এতিয়া দেখিবলৈ পোৱা গৈছে বৃহৎ বৃহৎ ফাট কিহৰ বাবে এনেধৰণে চপৰা চপৰ এৰিলে কেইবা কোটি কেৱল এশ কোটি দুশ কোটি নহয় 421 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল সমগ্ৰ উত্তৰ পূবৰ ভিতৰতে দীৰ্ঘতম দলং হিচাপে পৰিগণিত হৈছিল দৃষ্টিনন্দন হৈ পৰিছিল হাজাৰ হাজাৰ লোকে তাত ভিৰ কৰা পৰিলক্ষিত হৈছিল চেলফি লোৱা পৰিলক্ষিত হৈছিল ৰং বিৰঙী লাইটেৰে সেই সমগ্ৰ দীৰ্ঘতম দলংখন সজাই পৰাই তোলা হৈছিল কিন্তু এটা বছৰ সম্পূৰ্ণ হৈ গৈছে মাত্ৰ 30 আগষ্ট 2023 বৰ্ষত মুকলি কৰা হৈছিল আৰু বৰ্তমান অৱস্থাত এটা বছৰ সম্পূৰ্ণ হৈ গৈছে আৰু এই মুহূৰ্তত এতিয়া 421 কোটি টকাকৈ নিৰ্মাণ কৰা এক বৃহৎ প্ৰকল্প আছিল এই বৃহৎ প্ৰকল্পত এতিয়া এনেদৰে ঘূণে ধৰাৰ দৰে পৰিৱেশ ৰাইজে প্ৰশ্ন উত্থাপন কৰিছে কিহৰ বাবে এনেদৰে এটা বছৰ সম্পূৰ্ণ হোৱাৰ পিছত এনেধৰণৰ অৱস্থা হ'ব লগা হ'ল যদি এটা বছৰতে এনেধৰণৰ অৱস্থা তেন্তে যদি 10 বছৰ 5 বছৰ পাৰ হৈ যায় তেন্তে এই দলংখনৰ অৱস্থা কি হ'ব এয়া চাওক যি মুহূৰ্তত সেই দলংখনৰ ওপৰেৰে বাহন পাৰ হৈ গৈছে এখন যদি মটৰচাইকেল পাৰ হৈ গৈছে দুচকীয়া বাহন সেই মুহূৰ্তত কিন্তু সেই দলংখনৰ ওপৰভাগ কঁপি উঠা পৰিলক্ষিত হৈছে অৰ্থাৎ ভয় ভীতি শংকাৰ মাজেৰে এতিয়া পথচাৰীয়ে হওক বা সেই ঠাইৰে যিসকল লোকে আগবাঢ়ি গৈছে সেইসকলে এনেদৰে শংকিত হ'ব লগা হৈছে আমি দুটা দৃশ্যাংশ মুহূৰ্ত দেখুৱাৰ চেষ্টা কৰিলোঁ এটা বছৰৰ আগত অৰ্থাৎ আমি দেখুৱাবলৈ চেষ্টা কৰিম দুটাকৈ দৃশ্যাংশ আপোনালোকে কমেণ্ট যোগে আপোনালোকৰ মনৰ অনুভৱ জনাওক কিহৰ বাবে এনেধৰণৰ ঘটনা আপোনাৰ মনলৈ এই মুহূৰ্তত কি প্ৰশ্ন আহিছে এয়া চাওক দুখনকৈ উইণ্ডত আমি দেখুৱাৰ চেষ্টা কৰিছোঁ এয়া হৈছে এটা বছৰৰ আগত আৰু এটা বছৰৰ পিছত এটা বছৰৰ আগত ৰাইজৰ বাবে মুকলি কৰি দিয়া হৈছিল 2020 বৰ্ষৰ অক্টোবৰ মাহৰ 11 তাৰিখে সেই দলংখন আধাৰশিলা কৰা হৈছিল তলানিতন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দিনত আধাৰশিলা কৰা সেই দলংখন 2020 চনত যিখন দলঙৰ আধাৰশিলা কৰা হৈছিল সেইখন দলং 2023 বৰ্ষৰ 30 আগষ্ট তাৰিখে ৰাখি পূৰ্ণিমাৰ দিনটোৱেই 5 বজাত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰি দিছিল আৰু এটা বছৰৰ পিছত এনেধৰণৰ দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল হয়তো বৰ্তমান পৰ্যন্ত আটাইতকৈ ব্যয়বহুল দলঙে আছিল এইখন কিয়নো ইতিমধ্যেই সেই কামাখ্যা মন্দিৰৰ সমীপতেই পাণ্ডু আনফালেদি ভৰলুমুখৰ যি কামাখ্যা গীতলৈ যি ঠাইদি উঠি যায় সেই ঠাইৰ সংযোগ হৈছে আৰু এটা বাহু বৰ্তমান অৱস্থাত পাণ্ডুঘাটলৈ গৈছে সেই বিশেষ দলংখন আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল গুৱাহাটীৰ ৰাইজৰ বাবে বা অসমবাসীৰ বাবে গুৱাহাটীলৈ যিসকল আহিছিল সেইসকলে এই দলংখন চাবলৈ গৈছিল কিয়নো এখন সুদীৰ্ঘ দলং দীৰ্ঘতম দলং উত্তৰ পূবৰ ভিতৰতেই আৰু উৰণ সেতু হিচাপত আটাইতকৈ দীৰ্ঘতম আছিল আৰু সেই উৰণ সেতুতে এতিয়া অঘটন সংঘটিত হৈছে নভৱা নিশ্চিন্ত এক ঘটনা সংঘটিত হৈছে এটা বছৰ এটা মাহ সম্পূৰ্ণ হৈছে আৰু মাত্ৰ 13 মাহৰ পিছতে এনেধৰণৰ দৃশ্য দেখিবলৈ পোৱা গৈছে আৰু যাৰ বাবে এতিয়া বেৰিকেড দি এই দলংখন এটা ছাইড বৰ্তমান সমস্যাত বেৰিকেড দি তেওঁলোকে বাধা দিছে আৰু বাধা দিয়াৰ চেষ্টা কৰিছে প্ৰশাসনে এটা বছৰতে এই ধৰণৰ অৱস্থা 5 বছৰ 10 বছৰ হ'লে কেনেধৰণৰ অৱস্থাৰ সৃষ্টি হ'ব সেয়া ৰাইজৰ মাজত প্ৰশ্ন উত্থাপন হৈছে আৰু যি সময়ত এই দলংখন উদ্বোধন কৰা হৈছিল সেই সময়ছোৱাত চেলফি ল'বলৈ হাজাৰ হাজাৰ লোকে সেই ঠাইত ভিৰ কৰা পৰিলক্ষিত হৈছিল 1300 লাইটেৰে ৰঙীন লাইটেৰে সেই সমগ্ৰ দলংখন সজাই পৰাই তোলা হৈছিল সকলোৱে আদৰি লৈছিল প্ৰশংসাৰে উপচাই পেলোৱা হৈছিল শ্ৰমক সৃষ্টিৰ বাবে এই কাম কৰিছিল নেকি চৰকাৰে কম দিনৰ ভিতৰত এনেদৰে দলং নিৰ্মাণৰ ফলতে এয়া ফল ভুগিব লগা হৈছে নেকি এনেধৰণৰ দৃশ্য 13 মাহৰ পিছত দেখিবলৈ পোৱা গৈছে নেকি সেয়া সৰ্বসাধাৰণৰ মাজত প্ৰশ্ন উত্থাপন হৈছে আপুনিও এগৰাকী সচেতন লোক হিচাপে সমাজৰ জনাওক এই সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত আপোনাৰ মন্তব্য কি কিহৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হ'ল খৰতকীয়া উন্নয়নৰ স্বাৰ্থত শ্ৰমক সৃষ্টিৰ স্বাৰ্থত এনেধৰণৰ আখোৱা থাকি গ'ল নেকি দলংখনত প্ৰশ্ন উত্থাপন হৈছে আপোনাৰ কমেণ্ট যোগে আপোনাৰ মন্তব্য জনাওক আৰু মালিগাঁও দলংখনৰ পৰৱৰ্তী অৱস্থাত প্ৰশাসনৰ তৰফৰ পৰা কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হয় প্ৰশাসনে সমগ্ৰ ব্যৱস্থা কিদৰে লয় সেয়া আমি প্ৰচুৰ তথ্য DY365ৰ দৰ্শকক দেখুৱাৰ চেষ্টা কৰিম